हेलो रजिस्टर होल होल पेपर्स कोड आसे मोर हाथते आसे कोलो जाम हेतु को गीता मंदिर लके आ गीता मंदिर क्यो आहिबो नोवारिबी निकि पारिम गय आसु जुकोट मय ভাল দৰে না জানো জৰনাই মুক আধা ৰাস্তা লৈ চকু বান্ধি আলৈ থৈ গৈছে এইবোৰ ডাইলগ শুনি শুনি কাণ পকি গৈছে চিধা চিধি কওক জিউক ক'ত আছে মই সঁচাকৈ কৈছো মই একো নাজানো चेकटो करिबोय লাগিব নহলে বা তয় আকো তলত কিবা ক্রাইটেরিয়া লুকাই রাখো तय पेपर्स पुआ लगालग जीवक दिया कथा आसिले भूल कय हुनिसिले निकि प्रथम ए पेपर्स मय पार्टिक दिम पार्टिर परा पैसा पाम तार पिसत हे जीवक घुराय पाबि चिंता नकरिबि बा राती होलेओ जीव घुराई दिम हत्याकारीर बदनाम मय नल केवल सकलो शेष करि दियार हेपा एटा थाकिले मोर शेषटो करिलिये तय मोर निजर शेष हुआटोए देखिलि मोर शेष हुआटो बाते पापार कथा कि कइसिले पुलिस कास्टडीत आसे मानु चिनी नपाय हेतु तोर देउता मोर कोनो नहय मोर हुआ हले मोर फ्यूचारर कथाओ चिंता करिले हय सो ना पापा मोर ना मा मोर हे कारणे अकले निजर चिंता करिम मय बाय
জর্ণা জিউক নিদিয়ালৈ ঘৰলৈ যাবলৈ নপোৱা। হয় নেকি? কি কৰিবা? পুলিচত দিবা নেকি? মাতা মাতা পুলিচক, কিন্তু মোক যদি পুলিচে নিয়ে সেইফালে মোৰ মানুহে জিউক মাৰি পেলাব। আকৌ লগ নোপোৱা আশাৰ। তাই যদি বেলেগক পেপাৰ্ছখিনি দিয়ে তেন্তে গম পাই যাব পেপাৰ্ছখিনি যে ডুপ্লিকেট। তাৰপিছত ভণ্টিয়ে মোৰ জীৱ। এইখিনিৰ পৰা মই নাজানো। আৰু চিয়'ৰ মিছা কথা কৈছে? এই থানাত লৈ গৈ ভালদৰে দি দিয়া, মই কোৱাটোকে কৰা, সকলোখিনি জানে তাই। মোক বিশ্বাস কিয় নকৰা? কারণ বিশ্বাস করব পরাকে আপনি তেনুকা কাম করা নাই বউ। চান্স এটা দিছিল পুলিশক সহায় করা বলি, আপনার শাস্তি কম হল হেতেন, কিন্তু এটা উপায় নাই। রশ্মি লই যাওক, সিধা স্পেশাল রুমালে নিব। মইতো তাই দেউতাক, তোমাক এটলিস্ট তাই মা বলি মাতিছে, আৰু মোক তাই মুখত দেউতা মাতটো নুশুনাকৈ মৰিম কেনেকৈ? উঠৰ পৰশত নাচে বৃষ্টি, উঠৰ পৰশত নাচে বৃষ্টি, তাই যদি বেলেগক পেপাৰ্ছখিনি দিয়ে তেন্তে গম পাই যাব পেপাৰ্ছখিনি যে ডুপ্লিকেট। তাৰপিছত ভণ্টিয়ে মোৰ জীৱ। মোৰ জীৱৰ যদি কিবা হয় নহয় কিশোৰ, মই কিন্তু তোমাক কেতিয়াও ক্ষমা নকৰিম। মই তোমাক কেতিয়াও ক্ষমা নকৰিম। আৰু মই জানো নিজক ক্ষমা কৰিব পাৰিম। মইতো তাইৰ দেউতাক, তোমাক এটলিষ্ট তাই মা বুলি মাতিছে, আৰু মোক তাইৰ মুখত দেউতা মাতটো নুশুনাকৈ মৰিম কেনেকৈ? কিশোৰ, আই এম ছৰি, আমাৰ জীৱ। এইখিনি ৰশ্মি, এইখিনিৰ পৰা মই নাজানো। আৰু চিয়'ৰ মিছা কথা কৈছে? এই থানাত লৈ গৈ ভালদৰে দি দিয়া, মই কোৱাটোকে কৰা, সকলোখিনি জানে তাই। মোক বিশ্বাস কিয় নকৰা? কাৰণ বিশ্বাস কৰিব পৰাকে আপুনি তেনেকুৱা কাম কৰা নাই বউ।
চান্স এটা দিছিলোঁ পুলিচক সহায় কৰা বুলি, আপোনাৰ শাস্তি কম হ'লহেঁতেন, কিন্তু এতিয়া উপায় নাই। ৰশ্মি লৈ যাওক, চিধা স্পেচিয়েল ৰুমলৈ নিব। মেম, সোধপোছ ৰাতি কৰিব নে এতিয়া কৰিব? ৰাতি এতিয়াই কৰিম, লৈ যাওক। মই কম সকলো কম, মাথো মোক জেললৈ নপঠিয়াব। Ma'am, search the area. Mrinal. Yes, let's move. Come. Sir, ekhon duplicate kagoz. Sir, ekhon mondol office nocholibo noy. Sir, original kagoz ano. Duplicate copy no hobo. Property jiman ase loboloi moi haju asu. কিমান লাগে পইচা লৈ ল'ব, কিন্তু মোক অৰিজিনেল ডকুমেণ্টছ লাগিব। উঠৰ পৰা সতোন আছে বৃষ্টি। উঠৰ পৰা সতোন আছে বৃষ্টি। স্যার, এখন ডুপ্লিকেট কাগজ। স্যার, এখন মন্ডল অফিসের নচলিব নয়। চাওক, অরিজিনাল কাগজ আনো, ডুপ্লিকেট কপি নহব। প্রপার্টি যিমান আছে লবলৈ মই হাজু আছো। কিমান লাগে পয়সা লৈ ল'ব, কিন্তু মোক অরিজিনাল ডকুমেন্টস লাগিব। পাই যাম পাই যাম, কালি 11টা বজাত মই দিল্লী পাই যাম। ঠিক আছে, মই গৈ আছো।
সেইটো Ma'am. Search the area. Mrinal. Yes, let's move. Come. Toy rumor bhitorte thakibo. Mur manu bahirote ase. Ulai gole hat bhori bhangibole koi thoisu. Every steam.